হেল্ল' ফ্ৰেণ্ডসকল, আপোনালোকক স্বাগতম জনাইছোঁ আসাম টেক হেল্প চেনেলৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ। ফ্ৰেণ্ডসকল, অহাকালি 1 মাৰ্চ আৰু এই দিনটোতে কিন্তু হ'বলৈ গৈ আছে বহুতকেইটা পৰিৱৰ্তন, আৰু যিকেইটা পৰিৱৰ্তনে আপোনাৰ দৈনন্দিন জীৱনত পোনপটীয়াকৈ প্ৰভাৱ পেলাব। তো ফ্ৰেণ্ডসকল, যদি আপোনালোকৰ ঘৰত একোটা গেছ চিলিণ্ডাৰ আছে আৰু যদি আপোনালোকৰ ঘৰত ৰেচন কাৰ্ড আছে, লগতে আপোনালোকৰ ঘৰত যদি 4-চকীয়া বা 2-চকীয়া বাহন আছে, তেনেহ'লে কিন্তু আপোনালোকৰ বাবে খুবেই এই ভিডিঅ'টো হেল্পফুল বা আপোনালোকৰ বাবে খুবেই প্ৰয়োজন হ'ব বুলি মই ভাবোঁ। তো আপোনালোকে সবিশেষ জানিবলৈ, গুৰুত্বপূৰ্ণ বিশেষ এটা জানিবলৈ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক শেষলৈ। তো আপোনালোকৰ ইয়াৰে প্ৰথম যিটো নিউজ সেইটো ওলাই আছে ষ্টেট বেংকৰ গ্ৰাহকসকলৰ বাবে। ইয়াতে চাওক কি কৈছে, ভাৰতীয় ষ্টেট বেংক SBI সকলো গ্ৰাহকৰ কাৰণে নিজৰ একাউণ্টৰ KYC প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাটো বাধ্যতামূলক। বেংকে নিজৰ গ্ৰাহকসকলৰ এই বিষয়ে 1 SMS প্ৰেৰণ কৰিছে। KYC পূৰ্ণ কৰাৰ অন্তিম তাৰিখ 28 ফেব্ৰুৱাৰীলৈকে। যদি আপোনালোকে একাউণ্টৰ KYC আপডেট নকৰে, তেনেহ'লে আপোনাৰ একাউণ্ট বন্ধ হ'বও পাৰে। দৰাচলতে RBIয়ে এই KYC বাধ্যতামূলক কৰিছে। ইয়াৰ কাৰণে আপুনি ডকুমেণ্ট, ভোটাৰ ID, পাছপৰ্ট, ড্ৰাইভিং লাইচেন্স, মনৰেগা কাৰ্ড বা পেঞ্চন লোৱা আদেশ, ডাকঘৰৰ পৰা জাৰি কৰা পৰিচয় পত্ৰ, টেলিফোন বিল, বিদ্যুৎ বিল, বেংক একাউণ্টৰ বিৱৰণ, চেল ডিড লিজ এগ্ৰিমেণ্ট কপি বেংকত গৈ জমা কৰিব লাগিব। তো আপুনি যদি SBIৰ এজন গ্ৰাহক হয়, তেনেহ'লে আপুনি যদি এতিয়ালৈকে এই কামটো কৰা নাই, তেনেহ'লে অতি সোনকালে কৰি লওক। অন্যথা আপোনাৰ SBI বেংক কিন্তু আপোনাৰ যিটো লেনদেন সেইটো কিন্তু বন্ধ হৈ যাব, যদিও আপোনাৰ একাউণ্টটো ডাইৰেক্ট বন্ধ কৰি দিয়া নহয়। তো ফ্ৰেণ্ডসকল, ব্লক দ্বিতীয় নিউজটোলৈ আগবাঢ়ো। অন নেশ্যন অন ৰেচন কাৰ্ড ইন 20 ষ্টেট ফ্ৰম June 1, চ' পাছ ওৱান। তো ইয়াতে চাওক কি কৈছে, মিনিষ্টাৰ অৱ কনজুমাৰ এফেয়াৰ ফুড এণ্ড পাব্লিক ডিষ্ট্ৰিবিউচন ৰামবিলাস পাছোৱান অফাৰ মাছ ফুড ফৰ থ্ৰ' ফৰ পাৰ্টিচিপেণ্ট অৱ দ্য বিজনেছ লাইন এগ্ৰী ছাবমিট। তো ফ্ৰেণ্ডসকল, মই সবিশেষ আপোনালোকক পঢ়ি নুশুনাওঁ, ইয়াতে কি কৈছে। তো ফ্ৰেণ্ডসকল, ইয়াতে কি কৈছে, 1 জুনৰ পৰা কিন্তু ৰেচন কাৰ্ডৰ উন্নতকৰণৰ কাম কৰা আৰম্ভ হৈ যাব বুলি ইয়াতে কৈছে। তো ফ্ৰেণ্ডসকল, আজিৰ তৃতীয় নিউজটো ওলাইছে LPG গছলৈ। ইয়াতে কি কৈছে, অচিৰে হ্ৰাস পাব ৰন্ধন গেছৰ মূল্য, এই ঘোষণা কৰিছে কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে। এক ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ সৈতে হোৱা সাক্ষাৎকাৰত মন্ত্ৰীগৰাকীয়ে কয় যে চলিত বৰ্ষত 3 মাৰ্চতে হ্ৰাস পাব ৰন্ধন গেছৰ মূল্য, লগতে চলিত বৰ্ষত কেইবাবাৰো বৃদ্ধি পোৱা ৰন্ধন গেছৰ মূল্য সন্দৰ্ভত তেওঁ কয় যে আন্তঃৰাষ্ট্ৰীয় বজাৰত দাম বৃদ্ধি হোৱাৰ বাবেই ভাৰততো LPG চিলিণ্ডাৰৰ মূল্য বৃদ্ধি পাইছে, কিন্তু বৰ্তমান এই মূল্য নিয়ন্ত্ৰণলৈ আহিছে, গতিকে গ্ৰাহকে অতি সোনকালে পূৰ্বতকৈ কম মূল্যত ক্ৰয় কৰিব পাৰিব ৰন্ধন গেছ। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে ৰাজসাহায্যবিহীন ৰন্ধন গেছৰ প্ৰতিটো চিলিণ্ডাৰৰ বৃদ্ধি পাইছিল 144.50 টকাকৈ। তো ফ্ৰেণ্ডসকল, অতি সোনকালে কিন্তু ৰন্ধন গেছৰ মূল্য হ্ৰাস পাব বুলি কোৱা হৈছে। ফ্ৰেণ্ডসকল, ব্লক চতুৰ্থ নিউজটোলৈ আগবাঢ়ো। চ' ফ্ৰেণ্ডসকল, আজিৰ চতুৰ্থ নিউজটো ওলাই আছে বিধানসভাৰ বাজেট লৈ। ইয়াতে কি কোৱা হৈছে, সলনি হ'ব বিধানসভাৰ বাজেটৰ অধিৱেশনৰ দিন। ইয়াতে বিধানসভাৰ বাজেটৰ অধিৱেশন দিন কিন্তু সলনি হৈ আছে। সলনি হ'ল বিধানসভাৰ বাজেটৰ অধিৱেশনৰ দিন। 4 মাৰ্চৰ পৰিৱৰ্তে 6 মাৰ্চৰ বিয়লি 3 বজাত দাখিল কৰা হ'ব বাজেট। আনহাতে বৃদ্ধি হ'ল বিধানসভাৰ বাজেটৰ অধিৱেশনৰ দিন, আগন্তুক 30 মাৰ্চলৈ চলিব বাজেট অধিৱেশন, পূৰ্বতে 27 মাৰ্চলৈ চলাৰ কথা আছিল অধিৱেশন। তো ফ্ৰেণ্ডসকল, ইয়াতে কিন্তু অসমৰ বাজেটৰ অধিৱেশন যদি সেইটো কিন্তু দিন সলনি কৰা হৈছে, আৰু লগতে কিন্তু ইয়াৰ দিন দীঘলীয়াও কৰা হৈছে, আগতকৈ এতিয়া দিনটো বঢ়াই দিয়া হৈছে। তো ফ্ৰেণ্ডসকল, বোলক আজিৰ অতি গুৰুত্বপূৰ্ণ আৰু পঞ্চম শেষৰ নিউজটোলৈ আগবাঢ়ো। চ' ফ্ৰেণ্ডসকল, আজিৰ অন্তিম আৰু শেষৰ নিউজটো ওলাইছে বাইক বা 4-চকীয়া বাহন লৈ। যদি আপোনালোকৰ ঘৰত বাইক বা 4-চকীয়া বাহন আছে, তেনেহ'লে আপোনালোকৰ বাবে খুবেই প্ৰয়োজনীয়। তো ফ্ৰেণ্ডসকল, যদি আপোনালোকৰ ঘৰত বাইক বা 4-চকীয়া বাহন আছে, তেনেহ'লে নিশ্চয় আপোনালোকৰ RC আছে, আৰু এই RCটো কিন্তু আপোনালোকে কৰিব লাগিব আপডেট। অৰ্থাৎ আপোনালোকে RCৰ লগত আপোনালোকৰ ফোন নম্বৰটো সংযোগ কৰিব লাগিব, আৰু এই ফোন নম্বৰ কেনেকৈ সংযোগ কৰিব লাগে সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে, নিশ্চয় কমেণ্টত জনাব। মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাই দিম যে আপোনালোকে কেনেকৈ RCৰ লগত ফোন নম্বৰ আপডেট কৰিব বা সংযোগ কৰিব। আপোনালোকৰ এই 5টা নিউজৰ ভিতৰত কোনটো নিউজ ভাল লাগিছে নিশ্চয় কমেণ্টত জনাব। লগতে আপোনালোকে এই চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, আগলৈ এনেকুৱা হেল্পফুল ভিডিঅ' সদায় সদায় পাই থাকিবলৈ। তো ফ্ৰেণ্ডসকল, আজিলৈ ইমানে। জয় হিন্দ, জয় অসম।